বাল্য বিবাহৰ সমৰ্থক নহয়, বাল্য বিবাহ আমিও সমৰ্থন নকৰোঁ, কিন্তু কথাটো হৈছে কি, এখন আইন প্ৰণয়ন কৰোঁতে, তাক কাৰ্যকৰী কৰোঁতে সকলোবিলাক দিশ চাব লাগে। বাল্য বিবাহৰ আইনখন কালি পাছ হোৱা নাইকিয়া। আমি মুখ্যমন্ত্ৰী মহোদয়ক এই প্ৰশ্নটোৱে কৰিব খুজিছোঁ যে বাল্য বিবাহখন আজিৰ নহয়, এইখন আইন আগৰ পৰা আছিলে, তেওঁ চৰকাৰ ক'ত শুই আছিলে তেতিয়া? তেতিয়া চৰকাৰে দেখা মুখ্যমন্ত্ৰী আজি যে তেওঁ যে ইমান খৰব হৈছে, তেওঁ সুদীৰ্ঘকাল মন্ত্ৰী আছিলে, তেওঁ শিক্ষামন্ত্ৰী আছিলে, তেওঁ স্বাস্থ্যমন্ত্ৰী আছিলে, সোণোৱাল ডাঙৰীয়াৰ দিনতো তেওঁ মন্ত্ৰী আছিলে, তেতিয়া তেওঁলোকৰ দৃষ্টিগোচৰ হোৱা নাছিলে নেকি? এতিয়া আমাৰ কথা হৈছে যে বাল্য বিবাহ যিসকলে আইন ভংগ কৰিছে তেওঁলোকৰ ওপৰত শাস্তি হওক, কিন্তু কাৰ ওপৰত হ'ব লাগে, চৰকাৰে এটা জাননী দি আজি যিসকলক গ্ৰেপ্তাৰ কৰিছে, যিসকলক আজি হাৰাশাস্তি কৰিছে, তেওঁলোকৰ এবছৰ, ডেৰ বছৰ, দুবছৰৰ আগতে তেওঁলোকৰ বিবাহ হৈ গৈছে, আৰু সেইসকলৰ দুবছৰৰ আগত বিবাহ হৈ যোৱাৰ পিছত আজি তেওঁলোক মেজৰ হৈছে, আৰু দ্বিতীয়তে ল'ৰা ছোৱালী হৈছে, সংসাৰ হৈছে, আজি সেই সংসাৰবিলাকত তেওঁ জুই জ্বলাইছে। যোৱাকালি মানকাছাৰত এগৰাকী এনেকুৱা বিধৱাই আত্মহত্যা কৰিছে, তেওঁৰ স্বামী ক'ভিডত মৃত্যু হৈছিলে, তেওঁৰ স্বামী ক'ভিডত মৃত্যু, দুটা সন্তানৰ মাতৃ, তেওঁ যোৱাকালি আত্মহত্যা হৈছে। এতিয়া মুখ্যমন্ত্ৰীয়ে সেইগৰাকী মহিলাক ঘূৰাই দিব পাৰিব নেকি, তেওঁৰ পৰিয়ালক ঘূৰাই দিব পাৰিব নেকি? গতিকে এই যে যধে মধে চমক সৃষ্টি কৰিবৰ কাৰণে মুখ্যমন্ত্ৰীয়ে যে যধে মধে কৰিছে, আজি বাল্য বিবাহৰ নামত বহুতৰ মাক বাপেকক গ্ৰেপ্তাৰ কৰা হৈছে, বহুতৰ পৰিয়ালৰ অন্য সদস্যক গ্ৰেপ্তাৰ কৰা হৈছে, এটা সাংঘাতিক ধৰণৰ এটা মানে সংশয় সংকট মানে হেবক সৃষ্টি ক্ৰিয়েট কৰি দিছে। গতিকে আমাৰ কথা হ'ল যে বাল্য বিবাহ এই আইনখন, বাল্য বিবাহ এই আইনখন চৰকাৰে প্ৰণয়ন কৰাৰ আগতে চৰকাৰে সময় দি দিব লাগিছিল। আজিৰ পৰা যদি আজিৰ পৰা ইয়াক কাৰ্যকৰী কৰিছে, আজিৰ পৰা যিসকলে আইন ভংগ কৰিব সেইসকলৰ ওপৰত শাস্তি লওক, কিন্তু আজি দুবছৰৰ আগত, ডেৰ বছৰৰ আগত যিসকলৰ বাল্য বিবাহ হ'ল সেইসকলৰ ওপৰত আজি তেওঁলোকে এই আইনখনৰ যোগেদি তেওঁ চমক সৃষ্টি কৰিব বিচৰাৰ বাহিৰে অন্য একো কৰা নাই, আৰু তেওঁ এই গোটেই পৰিয়ালবিলাকক আজি যে গ্ৰেপ্তাৰ কৰি তেওঁ পৰিয়ালবিলাকক শান্তিৰে বসবাস কৰি থকা পৰিয়াল, এই পৰিয়ালবিলাকৰ পৰিয়ালত তেওঁ আজি জুই লগাই দিছে, জুই লগাই দিছে, বহুতৰ আজি খাবলৈ নাই, বহুতে হাহাকাৰ কৰিছে, গ্ৰেপ্তাৰ কৰিছে, জেলত থাকিব, জামিনত আনিব লাগিব, টকা পইচাৰ হাৰাশাস্তি হ'ব, যে আজি এই গোটেই পৰিয়ালবিলাকত তেওঁ জুই লগাই দিছে। গতিকে ইয়াৰ পৰিণাম মুখ্যমন্ত্ৰীয়ে এদিন ভুগিব লাগিব। দেখা গৈছে যিমানখিনি লোক গ্ৰেপ্তাৰ হৈছে তাৰ ভিতৰত 60% ইছলাম ধৰ্মাৱলম্বী লোক, আচলতে টাৰ্গেট কৰিছে নেকি? নাই, সেইটো আইন সদায় আইনক নিজৰ গতি ল'বলৈ দিব লাগে, আইন কেতিয়াও অপব্যৱহাৰ, সেইকাৰণে আমি আশা কৰিছোঁ মাননীয় গুৱাহাটী উচ্চ ন্যায়ালয়ে, সুপ্ৰিম কোৰ্টে ইয়াত হস্তক্ষেপ কৰিব লাগে, কাৰণ এই এখন আইন আজি আইনখন অপপ্ৰয়োগ হৈছে, আইনখন অপপ্ৰয়োগ হৈছে, কাৰণ আইনে নিজৰ গতি ল'ব লাগে, আৰু আইনৰ দৃষ্টিত কোনো ধৰণৰ এইটো কি বুলি কয় পিক এণ্ড চুজ পলিচি থাকিব নালাগে। এতিয়া কিন্তু ইয়াত যদি আইনে যদি এটা পক্ষপাতমূলকভাৱে যদি আইনখন প্ৰণয়ন কৰে তেতিয়াহ'লে এই আইনৰ অপব্যৱহাৰ হ'ব, গতিকে সেইকাৰণে আইন সুপ্ৰিম কোৰ্টৰ ওচৰত আমি আবেদন, আমাৰ হাইকোৰ্টৰ ওচৰত আবেদন, তেখেতসকলে মহামান্য বিচাৰপতিসকলে চাব লাগে যে আইনখন যে তাক আইনখন যে অপপ্ৰয়োগ কৰা হৈছে সেইটো তেখেতসকলে চাব লাগে বুলি আমি অনুৰোধ জনাইছোঁ। ঠিক আছে।